বন্ধু অকল কি ভাবিছে এটো খাম নেকি না খাও এটো না খাও এটো কি হয় শিখর এটো খালে কি হব পারে আপোনালোকে জানে হ্যালো গাইস কি খবর আপোনালোকৰ ভাল নে সো বন্ধু অকল মই দিকে আপোনালোকৰ ভাই দিকে আৰু আপোনালোকে চাই আছে টেক ফৰ আসাম বুম বন্ধু অকল এটো কি আপোনালোকে জানে শিখর আৰু এখন কি ব্লেড সো আজি মই এক্সপেৰিমেণ্ট কৰিম শিখর আৰু ব্লেডৰ সহায়ত তাৰ আগতে কিন্তু বন্ধু অকল শুনি লওক তাৰ আগতে এটা কথা এইটো যে মই এক্সপেৰিমেণ্ট কৰিম তাৰ আগতে বহুতৰে মন্তব্য ল'ম আজি মই মোৰ গাঁওখনত মানে গাঁওখনত যিখন মোৰ গাঁও আছে গাঁওখনত মই ঘূৰিম বহুত মানুহক সুধিছাম যে এইটো এক্সপেৰিমেণ্ট বহুতে কৈছে মোক মানে বহুত ডাঙৰ মানুহে কৈছে শিখৰটো যদি মই এক গিলাচ পানীত যদি মই দি কেনে এই ব্লেডখন ডুবাই দি কেনে একৰাতি থৈ দিওঁ কি হয় এই ব্লেডখন নাইকিয়া হৈ যায় কথাটো কিমান সত্য আগতে মানুহৰ পৰা মন্তব্যটো লৈ লওঁ বন্ধুসকল সব বন্ধুসকল বলক বেছি দেৰি নকৰি গাঁওখনত অকণমান ঘূৰোঁ মানুহবিলাকক সোধোঁ তাৰপিছত এই এক্সপেৰিমেণ্টটো শিখৰ আৰু ব্লেডৰ এক্সপেৰিমেণ্টটো কৰি চাওঁ আপোনালোকক দেখুৱাম সব বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ঘণ্টা বটনটো দুবাই দিব আৰু আপোনাৰ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বন্ধুসকল আপোনালোকৰ ভাইৰ চেনেল হয় টেক ফৰ আসাম আপোনাক এটা কথা সুধিম কথাটোৰ উত্তৰ দিব শিখৰ আৰু ব্লেড যদি এইটো মিক্স কৰি এদিন থৈ দিওঁ পানীত কি হ'ব পাৰে চ' আপুনি কি ক'ব বিচাৰে ব্লেড আৰু শিখৰ একেলগে থ'লে অকণমান জোৰে ক'ব সেইটো মানে কি হ'ব কি হ'ব ব্লেডখন আজি যদি থৈ দিওঁ এদিন যদি থৈ দিওঁ ব্লেডটো অলপ টুকুৰা টুকুৰ হ'ব যদি নতুন ব্লেড থৈ দিওঁ সেইটো ভাঙি ছিঙি মানে এনেকুৱা সৰু সৰু টুকুৰা টুকুৰি হয় আচ্ছা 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 শিখৰত মানে বহুত এটা মানে এনেকুৱা এটা কেমিকেল দিয়া থাকে আচ্ছা আচ্ছা সেই কেমিকেলটো মানে কি আচলতে শিখৰটো খাবই নালাগে সেই বস্তুটো দেখুৱা গৈছে মানে আচ্ছা আচ্ছা ঠিক আছে আপোনাৰ মন্তব্যটো ল'লোঁ আৰু এজনক সুধি চাওঁ আপোনাক এটা কথা সুধিম যে শিখৰ আৰু ব্লেড যদি পানীত একৰাতি থৈ দিওঁ কি হ'ব পাৰে তাই শিখৰ আৰু ব্লেড শিখৰ মানুহে কয় আৰু কি শিখৰ যদি এক গিলাচ পানীত ডুবাই থোৱা আৰু এখন ব্লেড দিলে একৰাতি থৈ দিলে ব্লেডখন নাইকিয়া হৈ যায় আপোনাৰ কি মন্তব্য কি হ'ব পাৰে এইটো সেইটো মোৰ বিশ্বাস নহয় বিশ্বাস নহয় আচ্ছা ঠিক আছে আৰু বেলেগক সুধি চাওঁ আপোনাক এটা কথা সুধিম শিখৰ আৰু ব্লেড যদি একৰাতি থৈ দিওঁ পানীত কি হ'ব পাৰে নাজানো অ আপুনি নাজানে আচ্ছা আচ্ছা ঠিক আছে দাদা ৰ'ব অলপ মানুহে কয় শিখৰ আৰু মানে পানীত যদি শিখৰ মিলাই কেনে এখন ব্লেড দিওঁ একৰাতিত মানে ব্লেডখন নাইকিয়া হৈ যায় কথাটো কি সঁচা আপুনি কি ভাবে আপোনাৰ মন্তব্যটো কি সঁচা পানীত দিলে মানে শিখৰৰ পেকেটত যদি ভৰাই দিয়া হয় আচ্ছা আচ্ছা নাথাকে নাথাকে অলপ অলপ থাকে আচ্ছা আচ্ছা সম্পূৰ্ণভাৱে নাইকিয়া নহয় কিন্তু আচ্ছা আচ্ছা তাৰমানে মই এটা এক্সপেৰিমেণ্ট কৰিম শিখৰ আৰু ব্লেডৰ ওপৰত হয় তাৰ কাৰণে আপোনাৰ মন্তব্যটো ল'লোঁ ঠিক আছে হ'ব দাদা আপুনি এটা মন্তব্য দিব কওকচোন মানুহে কয় শিখৰ মানে পানীত যদি থৈ দিওঁ একৰাতি মানে ব্লেডখন নোহোৱা হৈ যায় এখন যদি ব্লেড পানীত দিওঁ আৰু শিখৰৰ লগত মিক্স কৰি কি আপুনি কি মন্তব্য দিব বিচাৰে ব্লেডখন নাইকিয়া হৈ যাব নেকি মইতো আচলতে চাইণ্টিষ্ট নহয় চাইণ্টিষ্ট নহয় আপোনাৰ মন্তব্য কি মানুহে কয় মানে টেকনিকেল এইটো মই নহয় আচ্ছা যিয়ে নহওক আপোনাৰ এটা মন্তব্য মোৰ এক্সপিৰিয়েঞ্চ নাই আচ্ছা আচ্ছা আপুনি কি ক'ব বিচাৰে আপুনি আপুনি কি ক'ব হ'ব কি ব্লেডখন মানে মানুহে কয় মানে শিখৰৰ পানীত যদি ব্লেড এখন দি দিওঁ মানে ব্লেডখন নাইকিয়া হৈ যায় এইটো কথাটো কি সত্য নেকি আপুনি কি ভাবে তাৰমানে মই এটা মানে এক্সপেৰিমেণ্ট ভিডিঅ' কৰি চাম ভিডিঅ'টোত কি হয় ব্লেডখন নাইকিয়া হয় নে কি হয় তাৰপিছত এইটো প্ৰমাণ পাম সেইকাৰণে আপোনালোকৰ এটা মন্তব্য লৈ আছোঁ কেমিকেল আচ্ছা আচ্ছা ঠিক আছে তাৰমানে ব্লেডটো মামৰে ধৰে ব্লেডটো মামৰে ধৰে মামৰে ধৰি তাৰমানে যেতিয়া নেকি শিখৰৰ মাজত ব্লেডটো সোমাই দিব থৈ দিব কেইদিনমান আচ্ছা চাব লাহে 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 অট'মেটিক মানুহে কয় একদিনতে নাইকিয়া হৈ যায় বুলি কয় একদিনতে নহ'ব পাৰে এইটো প্ৰুফ হ'ব লাগিব আচ্ছা মই ঠিক আছে এইটো কৈ যাম একদিন নহয় পাঁচদিনলৈকে মই টেষ্ট ভিতৰত গুটকা চাৰি পাঁচ পেকেট খুলি আচ্ছা তাৰ ভিতৰত যদি ব্লেডটোত সোমাই থৈ দিয়ে এই ব্লেডটো অট'মেটিক মানে কিবা হৈ যায় নাইকিয়া হৈ যায় না নাইকিয়া মানে কি ধৰক বেলেগ এটা কেমিকেল ৰিয়েকশ্যনত বেলেগ প্ৰডাক্ট হৈ যায় আচ্ছা আচ্ছা ঠিক আছে ধন্যবাদ ধন্যবাদ থাকিল মানুহে কয় মানে শিখৰ এক পেকেট যদি পানীত থৈ দিওঁ একৰাতি তাত যদি এখন ব্লেড দিওঁ ব্লেডখন কি নাইকিয়া হৈ যায় নেকি অঁ এখন ব্লেড যদি মই শিখৰ মানে শিখৰ এক গিলাচ পানীত
এক পেকেট শিখর দিলো আর বিলেট এখন দিলো বিলেটখন দিলে কি নাইকিয়া হয়ে যাবো নাকি আপনার মন্তব্য কি মানুষে কয় মানে এই শিখরে মানে বিলেটখন খাই দিয়ে আপনি মেডিকেল কাম করে সো এই কারণে আমি আপনার সুদিল হব না হব না আপনার কি মন্তব্য বিলেটখন কি নাইকিয়া হয়ে যাব নাকি হ্যাঁ না যায় আপনার মন্তব্য ঠিক আছে হ্যাঁ আপনার মন্তব্য ঠিক আছে হব আপনি কি কব বিচারে মানে এক পেকেট শিখর যদি পানিত মিহলাই এটাতি থৈ দিও বিলেট এখন দিও বিলেটখন নাইকিয়া হৈ যাব নেকি না যায় না এক পেকেট শিখর যদি পানিত মিহলাই দিও এখন বিলেট দিও বিলেটখন কি নাইকিয়া হৈ যাব নেকি যাব না আচ্ছা ঠিক আছে আপোনাৰ মন্তব্যটো ললো আৰু মানে মই এটা এক্সপেৰিমেণ্ট ভিডিঅ' বনাম ঠিক আছে আপুনি বিৰি খাই আছে বিৰিটো বেয়া বিৰি খোৱাটো বেয়া আপুনি নাজানে আপুনি কিয় খাই আছে অঁ অভ্যাস হৈ গ'ল না ঠিক আছে পাৰিলে নাখাব এইটো বাদ দিব আপুনি দাদা এইখন আপোনাৰ দোকান ন আচ্ছা ঠিক আছে আপোনাক এটা কথা সুধিম মানে এক পেকেট শিখৰত এক গিলাচ পানীত এক পেকেট শিখৰত এখন বিলেট যদি মই তাত দিওঁ বিলেটখন কি নাইকিয়া হৈ যাব নেকি আপোনাৰ কি মন্তব্য তেনেকুৱা আমি টেষ্ট কৰি চোৱা নাই কিন্তু আমিও এজন দুজনৰ পৰা কাৰবাৰ কাৰবাৰ পৰা অলপ শুনিছোঁ যে নাইকিয়া হৈ যায় বুলি আচ্ছা আচ্ছা আমি টেষ্ট কৰি চোৱা নাই আৰু তেনেকুৱা প্ৰয়োজন হ'লে চাব লাগিব আচ্ছা মই মানে এক্সপেৰিমেণ্ট ভিডিঅ' মানে বনাওঁ ইউটিউবত মোৰ এটা চেনেল আছে টেক ফৰ আছাম বুলি চ' আপোনালোকক মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব টেক ফৰ আছাম চ' তাত মই এই ভিডিঅ'টো দিম মানে এক্সপেৰিমেণ্ট কৰি চাম যে শিখৰ আৰু বিলেটত মানে কি হয় চ' এইখিনিয়ে আপোনাক সুধিলোঁ আৰু কি হয় ঠিক আছে আপোনাৰ মন্তব্যটো ল'লোঁ ধন্যবাদ এক পেকেট শিখৰ যদি পানীত দিওঁ এখন বিলেট দিওঁ সেই বিলেটখন কি নাইকিয়া হৈ যাব নেকি বিলেটখন বিলেটখন নাইকিয়া কি হ'ব নহয় না আপোনাৰ মন্তব্য ঠিক আছে এইটোৱে সুধিলোঁ আৰু ঠিক আছে এতিয়া এতিয়া কি নাহাব আচ্ছা ঠিক আছে হ'ব বন্ধুসকল বিলেট লৈ লৈছোঁ মই বন্ধুসকল গিলাচ লৈছোঁ গিলাচ তাৰপিছত আপোনালোকৰ শিখৰ উইথ যোদ্ধা চ' বন্ধুসকল এক পেকেট শিখৰ এটা গিলাচত কিবা মজা নালাগিব বন্ধুসকল আপোনালোকৰ ভায়ে অকণমান এক্সট্ৰা কৰিব চ' বন্ধুসকল এটা কেপি লৈছোঁ আৰু লগতে বিমল চ' বন্ধুসকল এক্সট্ৰা কৰিবলৈ এই দুটা লৈছোঁ চাওক কেপি বিমল কেপি মানে কমলা বসন্ত আৰু লগতে শিখৰ এই তিনিটাৰ আজি এক্সপেৰিমেণ্ট কৰিম আৰু এই ভিডিঅ'টো একদিন পিছত কমপ্লিট হ'ব চ' বন্ধুসকল বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বন্ধুসকল তিনিটা গিলাচ মই লৈ লৈছোঁ বন্ধুসকল ফাৰ্ষ্ট টাইম কেপিত শিখৰটো কাটিম শিখৰটো শিখৰটো কাটি লৈছোঁ শিখৰৰ যোদ্ধা সেইটোৱে হ'ব বগা বগা পেকেট দুইটাই বগা মই নাখাওঁ ন বন্ধুসকল সেইকাৰণে গম নাপাওঁ চ' এইটো কেনেকৈ এনেকৈ কাটি কেনে লৈ এটা সোমাই দি মিলাই হ'ব চব মিলাই দিম চ' বন্ধুসকল এনেকৈ ভৰালোঁ কি কৰে মানুহবিলাকে এনেকৈ লৈ কেনে এনেকৈ কি কৰে এনেকৈ মিলাই চ' ফটাফট গোটেইকেইটা পেকেট মিলাই লৈছোঁ বন্ধুসকল তিনিওটা মিলা হৈ গ'ল এতিয়া চ' এতিয়া চাওঁ এটাত শিখৰ দিছোঁ এটাত শিখৰ দিছোঁ এটাত বিমল দিছোঁ আৰু এটাত কেপি দিছোঁ চ' বন্ধুসকল আৰু লগতে ইয়াতে কি দিম এক্সপেৰিমেণ্টটো কিহৰ ওপৰত আছিল ব্লেড
সো ব্লেড দি দিছো এ হচ্ছে ব্লেড ইয়াতে এখন ব্লেড দিছো এটো হচ্ছে বিমল বন্ধুগণ এটো হচ্ছে শিখর আর হচ্ছে এটো কি কমলা পছন্দ কেপি সো বন্ধুগণ এটা হৈ গল কথাখিনি ইয়াতে কি করব লাগে এটা পানি দিব লাগে সো পানি তো দিলেছো ফটাফট বন্ধুগণ এটো কি হল বিমলত দি দিলো পানি এটা শিখরত দি দিলো পানি সো বন্ধুগণ কেপি বিমল সকলতে পানি দিয়া হৈ গল সো বন্ধুগণ আজি এইকেইটা রাতে থ দিম এনেকে চব্বিশ ঘন্টা রাখিম তারপর ইয়াতে কি ফল পাও অহাকালে আপনার আকৌ লগ হম সো বন্ধুগণ এইটো অকমান মিক্স করে দিও এটা কথা কি জানেনে বন্ধুগণ যেটো কেপি কমলা বসন এইটো দিয়ার লগেলগে মিশ্রণ হয়ে গেল মিক্স হয়ে গেল কিন্তু শিখর যেটো না উপর ভাহি আছে বন্ধুগণ বিশ্বাস করে না এইটো উপর ভাহি আছে এটা বগা বগা হয়ে আছে হোয়াইট হোয়াইট হয়ে আছে সো এটা আমি গুলি দিছো এইটো সো এইটো বিমল বন্ধুগণ অবস্থায় নাই বন্ধুগণ বিমলৰ পেকেটটো থৈ দিছোঁ শিখৰৰ পেকেট আৰু কেপিৰ পেকেট কাৰণ ভুলি যাব পাৰোঁ ন কোনটো ক'ৰ হয় কোনটো গিলাচ বিমল কোনটো গিলাচ শিখৰ কেনেকৈ গম পাম বন্ধুসকল আপোনালোকে গম পাব নেকি চ' তাৰ কাৰণে মই কি কৈছোঁ ইয়াতে পেকেটবিলাক ইয়াতে ডুবাই থৈ দিছোঁ চ' বন্ধুসকল কাইলৈ লগ পাম চ' বন্ধুসকল আজিলৈ এৰিলোঁ কাইলৈ আকৌ লগ পাম ইয়াৰে কি কি অৱস্থা হয় শিখৰ বিমল কেপি কোনটোৰ কি অৱস্থা হয় কাইলৈ লগ পাম চ' আজি মই এইটো ঢাকি থৈ দিম চ' আজিলৈ এৰিলোঁ বন্ধুসকল বাই তো বন্ধুসকল আহি গেলো সো বন্ধুসকল আজি ৰাতিপুৱা নহয় আবেলি বাৰ ঘণ্টাৰ বেছি হৈ গ'ল সো এতিয়া আমি এক্সপেৰিমেণ্টটো কৰি চাম কালিতো কৰিলোৱে কিন্তু আজি বিলেটখন আছে নে নাই সেইটো প্ৰমাণ পাম চেক কৰি চাওক কি হয় সো আপোনালোকে চাই থাকক তিনিখন প্লেট লৈছোঁ বন্ধুসকল প্লেট সো বন্ধুসকল প্লেট এইটো খানা নাখাওঁ চিকৰবোৰ নাখাওঁ ইয়াতে বিলেটখন আছে নে নাই মানুহে কয় ব্লেড থাকে মানে গুচি যায় বহুতে বহুতৰ বহুত মন্তব্য পাইছোঁ চ' বন্ধুসকল চাওক কি হয় চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণ চ' লেটছ গ' ষ্টাৰ্ট এ হৈছে কেপি এ হৈছে শিখৰ এ হৈছে বিমল চ' বন্ধুসকল তিনিওটা মই মনত থাকিবৰ কাৰণে পেকেটবিলাক দি থৈছিলোঁ চ' বন্ধুসকল ফাৰ্ষ্ট টাইম কেপিটো চাওঁ বন্ধুসকল কেপি কমলা বচন আপোনালোকক দেখাই দিছোঁ অকণমান ক্লিয়াৰ কৰি চ' বন্ধুসকল চাব এইটো কেপি কেপিটো ইয়াতে দি দিলোঁ কেনেকৈ গোন্ধাইছে এতিয়া বন্ধুসকল ৰ'ব এটা গিলাচত থৈ দিছোঁ পানীটো ইয়াতে পৰি যাব এটা গিলাচ গৈছোঁ গিলাচত পানীটো থৈ দিওঁ বহুত পানী হৈছে কি হ'ব বন্ধুসকল ব্লেডখন খাব নেকি কেপিয়ে ব্লেডখন নাইকিয়া হৈ যাব নেকি চাওঁ প্ৰমাণটো চাওঁ হ'ব কিবা আছে ৰ'ব ইয়াতে কি আছে দেখা যাওক বন্ধুসকল চাওক ব্লেডখন যেনেকুৱা আৰু তেনেকুৱাই আছে চাওক বন্ধুসকল চাওক জুম কৰি দিয়ে অকণমান চাওক বন্ধুসকল এইটো কেপি চ' বন্ধুসকল এতিয়া চাম এইটো থৈ দিছোঁ এতিয়া চাম বন্ধুসকল বিমল বিমলৰটো চেক কৰিম এইটো বিমল আছিলে চাওক আপোনালোকে চাব পাৰে পানীটো মই কমাই লৈছোঁ বিমলৰটো কি নাইকিয়া হৈছে নেকি চাওক বন্ধুসকল কি হৈছে দেখা যাওক কি যে হ'ব কি হ'ব কি হ'ব কি হ'ব ৰ'ব চাই লৈছোঁ চাওক বন্ধুসকল বিমলৰ ব্লেডখন যেনেকুৱা আৰু তেনেকুৱাই আছে চ' চিকৰটো চাগে নাইকিয়া হ'ব ৰ'ব বন্ধুসকল চিকৰটো চাই লওঁ চ' আপোনালোকে চালে বিমল আৰু কেপিটো গ'ল এতিয়া আহি গ'ল বন্ধুসকল আমাৰ এক্সপেৰিমেণ্টৰ যিটো ভিডিঅ'টো আছিলে গোটেই সম্পূৰ্ণ ভিডিঅ'টো ইয়াৰ ওপৰতে আছিলে চিকৰৰ এক্সপেৰিমেণ্ট চ' বন্ধুসকল চাওঁ এতিয়া এয়া হৈছে বন্ধুসকল আমাৰ ভিডিঅ'টোৰ আজিৰ এক্সপেৰিমেণ্টৰ ওপৰত থকা ভিডিঅ'টো
এয়া হচ্ছে শিখর পানিটো ইয়াতে লৈ লৈছো সো বন্ধুসকল কি হ'ব পাৰে কি হ'ব পাৰে বিলেটখন আছে নে চাও চাও কি হয় মানুহৰ কথা কিমান সঁচা কিমান মিছা আজি প্ৰমাণ পোৱা যাব চাও বন্ধুসকল বিলেটখন যেনেকুৱা আৰু তেনেকুৱাই আছে নতুন ব্লেড চাও এইটো কাটা যায় নে এইটো চাও চাওক বন্ধুসকল এতিয়া বহুত ধাৰ হৈ আছে চাওক এইটো কাটি দিছোঁ মই এতিয়া চাব পাৰে ইমান ধুনীয়াকৈ কাটিছোঁ এতিয়া ধাৰটো অকে হৈ আছে বন্ধুসকল চাওক মানুহৰ কথা কেনেকৈ বিশ্বাস কৰিবি বন্ধুসকল শিখৰত ব্লেডখন দিলে ব্লেডটো নাইকিয়া হৈ যায় চাওক যেনেকুৱা ব্লেড আৰু তেনেকুৱাই আছে মানুহৰ কথা বিশ্বাস কৰা নাযায় তো গাইজ ভিডিওটো কেনে পালে সো বন্ধুসকল শিখৰ আৰু ব্লেডৰ মাজত এক্সপেৰিমেণ্টটো কৰিছিলোঁ আপোনালোকে ভিডিঅ'টো কেনে পালে এই এক্সপেৰিমেণ্টটো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিব আৰু বন্ধুসকল এটা কথা কৈ থওঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ এই চেনেলটো আমাৰ এই চেনেলটো টেক ফৰ আছাম সো বন্ধুসকল ঘণ্টা বটনটো লগতে দবাই দিব আৰু এটা কথা বন্ধু প্ৰমাণ কৰি চালোঁ কোনোবাই হয় কোনোবাই নহয় সো এইটো যে মিছা শিখৰে যে বিলেট এখন খাই দিব পাৰে নাইকিয়া কৰি দিব পাৰে এইটো ট'টেলি সো বন্ধুসকল যি কি নহওক আমি এক্সপেৰিমেণ্টটো কৰিছিলোঁ আপোনালোকক দেখুৱালোঁ সো বন্ধুসকল আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব নিশ্চয় বাৰবাৰ কৈছোঁ সো বন্ধুসকল সো আজিলৈ এৰিলোঁ আগলৈ ঠিক এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ওপৰত আপোনালোক আকৌ লগ পামছোঁ বাই বাই টেক কেয়াৰ জয় অসম বন্ধুসকল